হ্যালো এভরিওয়ান, মই পম্পী, মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই নতুন ব্লগ লৈ অহা নাই, মই আজি এটা ভিডিঅ' লৈ আহিছোঁ। কাৰণ মই চাৰিওফালে শুনি শুনি বহুতে অশান্তিত পৰিছোঁ, আৰু মই নহয় চব ছোৱালীয়ে নিজৰ জীৱনটো ৰক্ষা কৰিবৰ কাৰণে হওক বা চব মানুহৰ লগতে মিলিজুলি থাকিবৰ কাৰণে হওক আমি বাহিৰত যাব ওলাই যাব ভয় কৰা হৈছোঁ। আমিতো বাৰু বাদ দিছোঁ, আমাৰ এজৰখিনি বাৰু বাদ দিছোঁ, আমি এতিয়া 20-25 বছৰ বা 22-23 বছৰৰ ভিতৰত ভৰি দিছোঁ। কিন্তু এই কণ কণ ছোৱালীসকল যে বলি হৈছে নৰপিশাচবিলাকৰ, কিহৰ কাৰণে হৈছে এনেকুৱা? এইটো কি বন্ধ কৰিব নোৱাৰি? আমি এখন নিকা চাফা সমাজ বিচাৰি পাব নোৱাৰোঁ নেকি? আপোনালোকে এনেকুৱা নিবিচাৰে নেকি? ইয়াৰ কাৰণে দোষী কোন বা দায়ী কোন হয় আপোনালোকে সেইটো কেতিয়াবা ভাবিছেনে? যিহেতু মই আজি কেইটামান পইণ্ট লিখি লৈছোঁ, মই ইয়াৰ বিষয়ে কথা পাতিম বুলি ভাবিছোঁ। আপোনালোকে নাজানো এই ভিডিঅ'টো কিমান শ্বেয়াৰ হয়, বাট মই আজি মোৰ যোনখিনি ভিউজ আছে, মোৰ নিজৰ যোনখিনি কথা আছে ভিতৰৰ, সেইখিনি মই আপোনালোকক লগত শ্বেয়াৰ কৰিবৰ কাৰণে বা মোৰ নিজৰ ক্ষোভটো উজাৰিবৰ কাৰণে মই আপোনালোকৰ লগত আজি কথা পাতিছোঁ। কাৰণ মোৰ আমনি লগা হৈছে, মোৰ বুলিয়ে নহয় সকলো ছোৱালীৰে আমনি লাগিছে। স্কুল কলেজ যাবলৈ ভয় লগা হৈছে, হোষ্টেলত যাব ভয় লগা হৈছে, দোকান পোহৰত যাব ভয় লগা হৈছে। কিহৰ কাৰণে? কিহৰ কাৰণে ইমানখিনি আজিকালি মানে মানুহ ছেফ নোহোৱা হৈ গৈছে? ছোৱালী ক'তো কি ছেফটি বোলা বস্তু নাই নেকি? ইয়াৰ কাৰণে দায়ী কোন? যিহেতু আমাৰ ঘৰত আমি জানো, সৰুৰ পৰা শিকিছোঁ যে নিজৰ ঘৰখনে হৈছে প্ৰথম আমাৰ শিক্ষানুষ্ঠান, য'ত আমি ফৰ্মেল এডুকেশ্যন নহ'লেও আনফৰ্মেল এডুকেশ্যন, নন ফৰ্মেল এডুকেশ্যন লওঁ। কিন্তু তাৰে কাৰণে পেৰেণ্টছৰ দায়ী হয় নে নহয়? এক নম্বৰতে পেৰেণ্টছক মই বাৰু কথাখিনি কৈছোঁ, কাৰণ কিয় আপোনালোকে যিসকলৰ ল'ৰা আছে ঘৰত বা যিসকলৰ ছোৱালী আছে, তেওঁলোকে সদায় মনোযোগ দিব যে আপোনালোকৰ ল'ৰা ছোৱালীও এনেকুৱা কিছুমান ঘটনাৰ বলি হ'ব লগা নহয়। কাৰণ আপোনালোকৰ ল'ৰাই যদি কোনোবা সৰুৰ পৰা বাঢ়ি আহিছে, ডাঙৰ হৈ আহিছে, তেতিয়াহ'লে আপোনালোকে ঘৰতে শিকাওক কোনটো ভাল হয় কোনটো বেয়া হয়, মানুহৰ আগত কি কাপোৰ পিন্ধিব লাগে কি কাপোৰ পিন্ধিব নালাগে। বা যদি ছোৱালীৰ মাক বাপেকো হয়, তেতিয়াহ'লেও আপোনালোকে সকলো ক্ষেত্ৰৰ পৰা সাৱধান হ'ব লাগিব, যিহেতু নিজৰ সন্তানক ৰক্ষা কৰিব লাগিব। আপোনালোকে এডুকেশ্যন দিয়ক, ছেক্স এডুকেশ্যন দিয়ক। এইটো এতিয়া এই 2021 চনত বা এতিয়াৰ টাইমত এইটো একো লুকাই ৰাখিব লগা কথা নহয়। কাৰণ গাঁৱে ভূঞে যিহেতু এইখিনি মডাৰ্ণ পিপলে চবেই জানে, আৰু সকলোৰে ঘৰত প্ৰায় টিভি নহয়তো মোবাইল আছেই আজিকালি। গতিকে আপোনালোকে কিয় নিউজত ওলোৱালৈকে ৰখি থাকে? আপোনালোকে সকলোৱে আহক, ওলাই মাত দিয়ক সকলোৱে। আমি জাষ্টিছ বিচাৰোঁ, জাষ্টিছ লাগে আমাক। পেৰেণ্টছসকলৰ কাৰণে মই এটাই অনুৰোধ কৰিছোঁ, ল'ৰা সন্তান হওক ছোৱালী সন্তান হওক, কেতিয়াও আপোনালোকে ডিফাৰেঞ্চ নকৰিব। কাৰণ বহুত এনেকুৱা পেৰেণ্টছ আছে, যদি এটা ল'ৰাই সৰুৰ পৰা বেয়া কাম কৰে বা কিছুমান দুষ্টামি কৰে, সৰু সৰু ল'ৰাই, তেতিয়া আমি কি কওঁ, এই ল'ৰা মানুহ অলপ বদমাছ হ'বই। এইষাৰ কথা আপোনালোকে কিয় কয়? ল'ৰাটোক আপোনালোকে উৎসাহ দিছে যে ল'ৰা মানুহ অলপ বেছি বদমাছ হ'বই, বা ল'ৰা মানুহটোক আপোনালোকে খংটো কমাব বিচাৰিছে নে তেওঁৰ স্বভাৱটো ভাল কৰিব বিচাৰে? এইষাৰ কথা কয় আপোনালোকেও জানে এইষাৰ কথা কোৱাৰ পিছত ল'ৰাটোৰ ওপৰত কি প্ৰভাৱ পৰিব। গতিকে আপোনালোকে সেই তেতিয়াৰ পৰা নিজৰ সন্তানটোক 1-2 বছৰ বয়সৰ পৰাই যদি আপোনালোকে কয় যে বাবা এইটো নকৰিবা বা তুমি এইটো বেয়া কাম কৰিছা, এইটো কৰিব নালাগিছিলে, তাৰ কথাখিনি যদি বুজাই কয় আপোনালোকে, আপোনালোকে যদি নকয় যে ল'ৰা মানুহ অলপ বদমাছ হ'বয়ে, সেইখিনি কথা নকয় যদি আপোনালোকে কোনটো ভাল কোনটো বেয়া শিকাই দিয়ে, তেতিয়াহ'লে আপোনাৰ ল'ৰাই বা আপোনাৰ সন্তানে ডাঙৰ হোৱাৰ পিছত এনেকুৱা কাম কেতিয়াও নকৰে। মই এইটো কথা কোৱা নাই যে কোনোবা জাতি ধৰ্মক লৈ কৈছোঁ, এনেকুৱা নহয়। কাৰণ সকলোৱে মানুহৰে আজিকালি নিজ মানসিকতা হৈছে। আপোনালোকে সৰুৰ পৰা ছোৱালী যিসকল ছোৱালী আছে তেওঁলোককো সুৰক্ষিত কৰিবৰ কাৰণে কিছুমান ট্ৰেইনিং দিয়ক, ফিজিকেল ট্ৰেইনিং দিয়ক আপোনালোকে, যাতে তেওঁলোকৰ সৰুৰ পৰা তেওঁলোকে যুঁজিবৰ কাৰণে জনা হয়, কিক মাৰিব জনা হয়, পাঞ্চ মাৰিব জনা হয়, কুংফু কেৰাটে এইবিলাক দিয়ক, ডান্স শিকাওক, গান শিকাওক। এইবিলাক আজিকালি ট'টেলি মানে কমি গৈছে। আপোনালোকে নিজৰ ছোৱালীক ডান্স শিকাই গান শিকাই, মই কোৱা নাই যে নিশিকাব, কিন্তু আপোনালোকে লগতে ফিজিকেল ট্ৰেইনিঙো দিয়ক, যাতে ল'ৰা ছোৱালীখিনিয়ে, আপোনালোকৰ ছোৱালীখিনিয়ে বিশেষকৈ ফিজিকেলি ষ্ট্ৰং হয় আৰু নিজৰ আত্মসমৰ্পণ মানে নিজৰ আত্মৰক্ষা নিজে কৰিব পাৰে, নিজৰ আত্মৰক্ষা যাতে নিজে কৰিব পাৰে, সেইটোৰ কাৰণে আপোনালোকে তেওঁলোকক ট্ৰেইনিং দিয়ক। তেওঁলোকক কিছুমান এনেকুৱা এক্সপিৰিয়েঞ্চৰ পৰা শিকাওক যাতে নিজে নিজে বুজি পোৱা হয় কোনটো ভাল হয় কোনটো বেয়া হয়। ছেকেণ্ড কথাটো হৈছে, এতিয়া আপোনালোকে স্কুলত, যিহেতু আমাৰ ফাৰ্ষ্ট ঘৰখন হৈছে, ফাৰ্ষ্ট স্কুলখন হৈছে আমাৰ ঘৰ, আৰু ছেকেণ্ড স্কুলখন হৈছে আমাৰ শিক্ষানুষ্ঠান বা বিদ্যালয়, য'ত আমি প্ৰাইমেৰী এডুকেশ্যন বা প্ৰি প্ৰাইমেৰী এডুকেশ্যন লওঁ। আজিকালি প্ৰি প্ৰাইমেৰী এডুকেশ্যনৰ চেণ্টাৰবিলাকত, ইনষ্টিটিউশ্যনবিলাকত বা আপোনালোকে যোনবিলাক প্ৰাইমেৰী এডুকেশ্যনৰ পায় সেইবিলাকত বিশেষকৈ ছোৱালীখিনিক আপোনালোকে গুৰুত্ব দি কিনে অকণমান সিহঁতক ফিজিকেলি ষ্ট্ৰং কৰাব নোৱাৰেনে? বাৰ্বি, পুতলা, ডৰেমন, টেডি বিয়াৰ এইবিলাকৰ লগত বহুত খেলিলে আপোনালোকৰ ল'ৰা ছোৱালীয়ে, চিন্দ্ৰেলাৰ লগত বহুত খেলিলে। সেই চিন্দ্ৰেলা টেলছ আগতে শুনিছিলোঁ আমি যেতিয়া সৰু আছিলোঁ, তেতিয়া সেইবিলাক আছিলে। কিন্তু এতিয়াৰ ল'ৰা ছোৱালীক আপোনালোকে মাৰ্চিয়েল আৰ্টছ শিকাওক, যাতে যিসকল ল'ৰা হয় তেওঁলোকে যাতে তেওঁলোকৰ ফ্ৰেণ্ডজনীক বা তেওঁলোকৰ বায়েক বা ভনীয়েকজনীক যাতে ৰক্ষা কৰিব পাৰে, বা ছোৱালীসকলে যাতে নিজৰ এটলিষ্ট অকণমান যুঁজিব পাৰে নিজৰ কাৰণে। মই নকওঁ যে কোনোবাই মানে
গ্যাং ৰেপ হলে বা বহুত মানুহৰ লগত একেলগে অকলে নোৱাৰিব পাৰিব কাৰণ আমি কেতিয়াবা অকল হাতেৰে কাম কৰিলে নহয় আমাৰ মন মগজুৰে কাম কৰিব লাগে ছোৱালীসকলৰ এটা ক্লিপেই বহুত যথেষ্ট এটা ছেফটি পিনেই যতে বহুত যথেষ্ট নিজক ৰখাবৰ কাৰণে নিজক বচাবৰ কাৰণে গতিকে সেনেকুৱা কিছুমান আপোনালোকে টিপছ শিকাওক ল'ৰা ছোৱালীক আপোনালোকৰ বিশেষকৈ ছোৱালীখিনিক যাতে সিহঁতে এনেকুৱা কিছুমান মানুহৰ নেচাৰ দেখিলে বা মানুহৰ কিছুমান এক্সপ্ৰেশ্যন দেখিলে যাতে সিহঁতে গম পোৱা হৈ যায় যে কোনে তেওঁলোকক ভালকৈ চাইছে আৰু কোনে বেয়াকৈ চাইছে আমিতো বহুত ৰাস্তাই ঘাটে গাড়ীয়ে মানে বাছত বহুত অহা যোৱা কৰিলোঁ কলেজ ইউনিভাৰ্চিটিত বহুত গ'লোঁ স্কুলত তো তেনেকৈ আমি জানাজাত হৈ গৈছোঁ যে কোনটো মানুহৰ চাৱনিটো কেনেকুৱা কোনটো মানুহে কেনেকৈ আমাক বিহেভ কৰে আমি জানো গতিকে এতিয়া আমি সেনেকৈ যদি সৰু বাচ্চাখিনিকো আমি অকণমান ট্ৰেইনিং দিব চাওঁ তেতিয়াহ'লে নিশ্চয় তেওঁলোকৰো মনটোত অকণমান হ'লেও আইডিয়া আহিব যে কেনেকৈ ৰক্ষা কৰিব পাৰে নিজকে আপোনালোকে যিমান পাৰে ছেক্স এডুকেশ্যন ঘৰত শিকাওক আপোনালোকৰ ল'ৰা ছোৱালীৰ লগত খুলি কিনে ভালকৈ ফ্ৰী হৈ কথা পাতক অকল যে মাকেই কথা পাতিব সেইটো কথা নহয় বোথ পেৰেণ্টছৰ লগত ৰিলেটেড হৈ আপোনালোকে ভালকৈ কথা পাতক পেৰেণ্টছৰ কথানো কি ক'ম কিছুমান ছোৱালী এনেকুৱা আছে নিজৰ পিতৃৰ হাততে ৰক্ষা নাপায় এনেকুৱা বহুত ঘটনা শুনিছোঁ আমি এনেকুৱা বহুত ডেইলি আমি মানে পেপাৰে বতৰে পাই থাকোঁ যে নিজৰ জন্ম দিয়া পিতৃৰ লগতো ছেফ নহয় কিয় এনেকুৱা কৰে মই বুজি নাপাওঁ বিশেষকৈ মই সেই মতা মানুহখিনিক সুধিছোঁ যে নিজৰ ছোৱালীটো আৰু আপোনালোকে নিজৰ ৱাইফ হওক বা আন মহিলাসকলৰ লগত ৰিলেশ্যনটো আপোনালোকে বা সম্পৰ্কটো বুজি নাপায় নে চিনি নাপায় নেকি নিজৰ ঘৰৰ মানুহখিনিয়ে যদি আপোনালোকে ভালকৈ ব্যৱহাৰ নকৰে বাহিৰত আপোনালোকৰ ল'ৰা ছোৱালী কেনেকৈ সুৰক্ষিত হ'ব ছোৱালীক ছোৱালী হিচাপে ভাবিবলৈ আৰম্ভ কৰক আপোনালোকে ছোৱালী হ'লেই যে এগৰাকী ছোৱালী হ'লেই যে অকল ছেক্স চাইডটো আহি যাব ছোৱালীজনীৰ লগত সেইটো নহয় ছোৱালী এজনী মানুহ আৰু নাৰী শক্তি আপোনালোকে দুৰ্বল বুলি নাভাবিব বহুত ষ্ট্ৰং হয় কৰিব বিচাৰিলে তেওঁলোকে বহুত কৰিব পাৰে সেইকাৰণে কৈছোঁ আপোনালোকে নিজৰ সন্তানক সুৰক্ষিত ৰাখক ঘৰতে আৰু লগতে বাহিৰতো আনৰ ছোৱালীক আনৰ সন্তানক সুৰক্ষিত হৈ থাকিব দিয়ক ভালকৈ উশাহ ল'ব দিয়ক আৰু শান্তিত থাকিব দিয়ক আপোনালোকৰ বেয়া চকুৰে চাই বেয়া আচৰণ কৰি নিজকে নিচ নকৰিব এইখন সমাজত থাৰ্ড পইণ্টটো আহিছোঁ মই গভৰ্ণমেণ্ট আমি জানো যে নিৰ্ভয়া নামৰ এটা কেছ হৈছিলে নিৰ্ভয়া কেছটো 2012 হৈছিলে গেং ৰেপ হৈছিলে আৰু তাৰপিছত কি হ'ল তাৰপিছত 8 বছৰ পিছত এজন উকিলে মানে তেওঁ বহুত ফাইট কৰি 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 এটলিষ্ট তেওঁ ঘৰখনক ন্যায় দিলে কিন্তু তেনেকুৱা নিৰ্ভয়া বহুত আছে যিয়ে এতিয়ালৈকে ন্যায় পোৱা নাই এটা গেং ৰেপ কেছৰ কাৰণে 8 বছৰ সময় কিয় লাগে সেই 8 বছৰত যদি মানুহখিনিয়ে যদি দোষাৰোপ নহয় জেইলত যদি ভৰাই নথয় সেই মানুহখিনিয়ে আকৌ ছেকেণ্ড টাইম তেনেকুৱা ঘটনা কৰিব নোৱাৰেনে থাৰ্ড টাইমতো তেওঁলোকে তেনেকুৱা ঘৃণনীয় ঘটনা কিছুমান কৰিব কিহৰ কাৰণে কৰিব চান্স পাইছে তেওঁলোকে কাৰণ তাৰ কাৰণে চৰকাৰখন দায়ী আমাক স্কুটি নালাগে ছোৱালীসকলক য'ত নিজৰ সুৰক্ষা নাই তাতে স্কুটি নালাগে আমাক আমাক তাতে একো স্কলাৰশ্বিপ লাগে কলেজত আমাক পঢ়িবৰ কাৰণে বিনামূলীয়া পাঠ্যপুথি লাগে কিন্তু আমাক স্কুটি দি বা বেলেগ কিছুমান সা সুবিধা দি য'ত আমি নিজেই ছেফ নহয় তেনেকুৱা কৰি আমাক সা সুবিধা নালাগে মই অনুৰোধ কৰিছোঁ চৰকাৰখনক সেইখিনি পইচাৰে যদি পাৰে স্কুলত এটা মাৰ্চিয়েল আৰ্টছৰ টিচাৰ এপইণ্ট কৰক এনেকুৱা বহুত ল'ৰা ছোৱালী আছে বহুত সি মানে ট্ৰেইনিং পাছ কৰি কিনে ব্লেক বেল্ট পাই কিনে ৰেড বেল্ট পাই কিনে বহুত এনেকুৱা ল'ৰা ছোৱালী আছে যিবিলাকে এতিয়ালৈকে একো এমপ্লয়মেণ্ট পোৱা নাই বা তেওঁলোকে একো কৰ্মসংস্থাপন পোৱা নাই সেইবিলাকক যদি এখন স্কুলত বা এখন ইনষ্টিটিউশ্যনত যদি এপইণ্ট কৰিব পাৰে সেই তেওঁলোকৰ সহায়ত সেই ফিজিকেল ট্ৰেইনাৰসকলৰ সহায়ত বা মাৰ্চিয়েল আৰ্টছ ট্ৰেইনাৰসকলৰ সহায়ত কাৰাটে কুংফু টাইকণ্ডো যিসকলে শিকি থৈছে আগতে ব্লেক বেল্ট পাই থৈছে তেওঁলোকক যদি এপইণ্ট কৰি কিনে যদি একো একোখন স্কুলত চৰকাৰী স্কুলতে কৰক ফাৰ্ষ্টতে বা প্ৰাইভেট স্কুলতে কৰক যদি ল'ৰা ছোৱালীখিনিক অকণমান ট্ৰেইনিং দিব পাৰে অকণমান হ'লেও তেওঁলোকে লাষ্ট মমেণ্টলৈকে যুঁজিব কাৰণ সকলোৱে জানে প্ৰাণৰ মমতাত সকলোৱে যুঁজে নিজকে সকলোৱে বচাব চায় আৰু সকলো মানুহে নিজৰ শেষ উশাহলৈকে যুঁজি যুঁজিহে মৰে গতিকে অকণমান যদি ট্ৰেইনিং দিয়া যায় তেওঁলোকে নিজকে কিবা এটা কৰি হয়তো বচাব পাৰিব আৰু এটা কেছ সমাধান হ'বৰ কাৰণে বা ফাঁচি দিবৰ কাৰণে 8 বছৰ লাগিলে আমি দেখিলোঁ কিন্তু সেইটো নিৰ্ভয়া কেছটো নিৰ্ভয়াই ন্যায় পালে কিন্তু বাকীসকলৰ কি হ'ব শৰ্মিলাৰ কি হ'ব দীপশিখাৰ কি হ'ব আৰু কিমান তেনেকুৱা ছোৱালী আছে যিসকলৰ বলাৎকাৰ হৈ গৈছে ৰেপ হৈ গৈছে আৰু তেওঁলোকৰ মাৰ্ডাৰ হৈছে তেওঁলোকে এতিয়ালৈকে ন্যায় পোৱা নাই কিহৰ কাৰণে তেওঁলোকে ছোৱালীৰ কাৰণে তেওঁলোকৰ দোষ কি আছিলে কেইদিনমান আগতে যে পথাৰত যে মাকৰ লগত ঘাঁহ কাটিব যাওঁতে যে তাই যে ৰেপ হ'ল কিহৰ কাৰণে হ'ল তাই বেয়া ড্ৰেছ পিন্ধি মানসিকতাৰ মানুহ আছে যে ছোৱালীজনীক দোষ দিয়ে আৰু কয় যে বেয়া কাপোৰ পিন্ধা কাৰণে বেয়া দেখিবলৈ কাপোৰ পিন্ধা কাৰণে সেইকাৰণে ৰেপ হৈছে বাহ কি ধুনীয়া কথা আপোনালোকে যদি নিজে কয় ছোৱালীজনীৰ কাপোৰযোৰ বেয়া কাৰণে হৈছে বুলি তেতিয়াহ'লে সেই সৰু সৰু বাচ্চাবিলাকৰ কি দোষ বাচ্চাবিলাকেতো যেনেকৈ বাচ্চাই পিন্ধে তেনেকুৱা কাপোৰেতো পিন্ধে তাইতো মাকৰ লগত পথাৰত যাওঁতেতো চুৰিজাৰে পিন্ধি গৈছিলে একোতো বেয়া কাপোৰ পিন্ধি যোৱা নাছিলে চুৰিজাৰ এযোৰ পিন্ধাৰ পিছতো যদি ছোৱালীজনীয়ে ৰক্ষা নাপায় আপোনালোকৰ সেই নিজ মানসিকতাৰ চাৱনিৰ পৰা তেতিয়াহ'লে তাই কি পিন্ধিব আপোনালোকে নিজকে ভাবক আপোনালোকে নিজকে কিমান তলত পেলাইছে
মই সরকারক এটাই অনুরোধ কৰিছো নালাগে সালি সকলক স্কুটার দিব নালাগে স্কুটি দিব নালাগে একো মানে মাহে মাহে পয়সা দিব নালাগে হদে ডেইলি পয়সা দিব স্কুল যোৱাৰ কাৰণে তেওঁলোকক হেখিনি পয়সাৰে এটলিষ্ট ফিজিক্যাল ট্রেনিং দিয়ক মার্শাল আর্টসৰ ট্রেনিং দিয়ক যাতে সালি সকলে নিজৰ আত্মৰক্ষা কৰিব পাৰে আৰু মই জানো যে ইতিয়া যিখন চৰকাৰ আহিছে তেওঁলোকে বহুত কাম কৰিছে বহুত কৰিছে তেওঁলোকে নদী বান বনাইছে বহুত তেওঁলোকে দলং বনাইছে মন্দিৰ বনাইছে বহুত কাম কৰিছে গাঁৱলীয়া মাইকী তিৰোতামানসকলৰ কাৰণে তেওঁলোকে বহুতখিনি কাম কৰিছে বহুতক ঘৰ দিছে বহুতক খোৱা পানীৰ ব্যৱস্থা দিছে ৰন্ধন গেছৰ ব্যৱস্থা কৰিছে কিন্তু তেওঁলোকে যদি তিৰোতাসকলৰ কাৰণে নাৰীসকলৰ কাৰণে বা ছোৱালীসকলৰ কাৰণে জীয়াই থকাৰ কাৰণে এটা পদক্ষেপ লয় তেওঁলোকক বহুত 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 ছোৱালীৰ পৰা বহুত মাতৃৰ পৰা আশীৰ্বাদ পাব তেওঁলোকে তেওঁলোকে বহুত ভাল কাম কৰিব আৰু বহুত নামত ল'বলগীয়া মানে আমি গৰ্বেৰে ক'ব পাৰিম যে হয় এইখন চৰকাৰ আহি কিনে আমাক ছোৱালীসকলক নাৰীসকলক সুৰক্ষিতা কৰিছে সুৰক্ষা দিছে তেওঁলোকে সেইকাৰণে মই চৰকাৰখনক এটাই অনুৰোধ কৰিছোঁ যাতে প্লিজ আপোনালোকে এইখিনিয়ে সময় পাইছে এইখিনিয়ে আপোনালোকৰ কাৰণে চান্স পাইছে যেনেকৈ আপোনালোকে কৰোণাৰ লগত যুঁজি আছে আমাক জনসাধাৰণক যেনেকৈ বহুতখিনি সহায় কৰিছে আমি জানো ভেকচিন উলিয়াইছে বা যেতিয়া লকডাউন হৈছিলে তেতিয়া বহুতখিনি আমাক সহায় কৰিছিলে যোনখিনি হাজিৰা কৰি খোৱা মানুহ আছিলে সেইখিনিয়ে কিন্তু বহুত সহায় পাইছে আৰু সেইকাৰণে আপোনালোকক নেক্সট টাইম আকৌ আপোনালোকে ভোট পাইছে আৰু আপোনালোকে জয়ী হৈছে চৰকাৰখন চলাব পাৰিছে কিন্তু যদি ইয়াতে ভোট দিয়াৰ পিছত যদি ছোৱালীসকল জীয়াই নাথাকে আপোনালোকক ভোট দি যিসকল ছোৱালীয়ে জয়ী কৰাইছে সেইবিলাক যদি জীয়াই নাথাকে আপোনালোকে নেক্সট অহা আকৌ 2026 চনৰ কাৰণে ইলেকশ্যনৰ কাৰণে যদি ছোৱালীসকলে সুৰক্ষিতই হৈ নাথাকে তেতিয়াহ'লে আপোনালোকক ভোট কেনেকৈ দিব বা ভোট কেনেকৈ পাব আপোনালোকে সেইকাৰণে কৈছোঁ যদি আপোনালোকে ছোৱালীসকলৰ ভোট পাব বিচাৰে তেতিয়াহ'লে আপোনালোকে জীয়াই ৰাখক তেওঁলোকক তেতিয়াহে তেওঁলোকে সুৰক্ষিত হৈ থাকিব আপোনালোকক ভোট দিব পাৰিব আকৌ আপোনালোকৰ চৰকাৰ আহিব পাৰিব এইটো এটা বহুত ডাঙৰ সুযোগ পাইছে আপোনালোকে প্লিজ আপোনালোকে কিবা নহয় কিবা পদক্ষেপ হাতত লওক যাতে ছোৱালীসকল শান্তিত থাকিব পাৰে এটলিষ্ট ছোৱালীসকলে নিৰ্ভয়ে ৰাতি টোপনি মাৰিব পাৰে কাৰোবাৰ কিবা বেমাৰ আজাৰ হ'লে ডক্তৰৰ তাতে যাব লগা হ'লে ফাৰ্মাচীত যাব লগা হ'লে ৰাস্তাৰে যাতে সুৰক্ষিত হৈ যাব পাৰে স্কুলৰ পৰা অহা যোৱা কৰোঁতে যাতে সুৰক্ষিত হৈ অহা যোৱা কৰিব পাৰে সেইখিনিৰ কাৰণে অন্ততঃ আপোনালোকে এটা কিবাটো এটা একশ্যন লওক যাতে মানুহে ভয় কৰে যাতে এই নৰপিশাচবিলাকৰ বুকু কঁপে তেওঁলোকৰ অন্তৰত ভয় সোমায় মগজুত ভয় সোমায় আৰু এই দুৰ্চিন্তাবিলাক নাইকিয়া হয় যাতে তেওঁলোকে দ্বিতীয়বাৰ আকৌ এনেকুৱা কাম কৰিবৰ কাৰণে চান্স নাপায় কিবাটো আপোনালোকে এটা একশ্যন ল'ব পাৰে কাৰণ আপোনালোকে বহুত কাম কৰিলে দেশখনৰ কাৰণে বহুত মানে যিকোনো মুহূৰ্ততে হওক প্ৰতিটো মুহূৰ্ততে আপোনালোকে বহুত সহায় কৰি আহিছে আপোনাক জনসাধাৰণক বহুত সহায় কৰিছে গেছ চিলিণ্ডাৰ ফ্ৰীতে দিছে বহুত মানে ভাল ভাল কাম কৰিছে তো এইখিনি এটা ভাল কামৰ ভিতৰত আপোনালোকে নোৱাৰেনে পেলাব এইখিনি এটা ভাল কাম হিচাপে আপোনালোকে ল'ব নোৱাৰেনে যাতে আমি ছোৱালীসকলে ক'ব পাৰোঁ যে হয় চৰকাৰখনে আমাৰ কথা ভাবিছে এবাৰ হ'লেও এতিয়া মিডিয়া হৈছে এনেকুৱা এটা বস্তু যোনটো বহুত ষ্ট্ৰং হয় আগৰ যোনবিলাক চলচ্চিত্ৰ আছিলে বা চিনেমা আছিলে হিন্দী চিনেমা হওক ইংলিছ চিনেমা হওক অসমীয়া চিনেমা হওক সেইবোৰতো এনেকুৱা নাছিলে সেইবোৰতো আমি ঘৰত মানুহৰ লগত সকলো মানুহৰ লগতে চাব পাৰিছিলোঁ আমাৰ মা দেউতা দাদা ভাইটি খুৰা খুৰী চবৰে লগতে চাব পাৰিছিলোঁ ককা আইতাৰ লগত মিলি কিনে সেই চিনেমাবোৰ কিন্তু এতিয়া কি হৈছে আমি একো একোটা ভিডিঅ' চাবৰ কাৰণে লাজ লগা হৈছে বহি কিনে একেলগে এনেকুৱা কিছুমান ভিডিঅ' ওলায় এনেকুৱা কিছুমান চিন ওলায় এখন চিৰিয়েলত হওক বা চিনেমাত হওক বা গান এটাত হওক যে আমি গোটেই মানুহ একেলগে বহি কিনে চাব লাজ লাগে মানে একেলগে চাব নোৱাৰি কিছুমান বস্তু সেনেকুৱা হৈ গৈছোঁ আমি নাচাওঁৱে সেইকাৰণে কি হৈছে চিনেমাবিলাক কিবা হিট হৈছে নেকি ফ্লপে হৈছে এভাৰগ্ৰীণ হৈ থকা নাই সেইকাৰণে কৈছোঁ যদি ইমানেই আপোনালোকৰ ইচ্ছা আছে আপোনালোকৰ চিনেমাবিলাক ভিডিঅ'বিলাক গানবিলাক এভাৰগ্ৰীণ কৰি থ'বৰ কাৰণে তেতিয়াহ'লে এনেকুৱা চিন বা এৰাই চলক তেনেকুৱা এখন চিনেমা নহয় নেকি আৰু তাৰ কাৰণে ভুক্তভোগী হৈছে নৰ্মেল মানুহবিলাক এখন চিনেমাত এজন এক্টৰ বা এজন এক্ট্ৰেছে ভাল বেয়া প্ৰতিটো যেতিয়া চিন দেখাব তেওঁলোকৰ গাত একো তেনেকুৱা ৰিস্ক নাহে তেওঁলোকৰ গোটেই জীৱনটোত মানে আগে পিছে তেওঁলোকৰ বডিগাৰ্ড লাগি থাকে তেওঁলোকৰ প্ৰতি কাৰো একো মানসিকতা নাহে কিন্তু আহে সেই গাঁৱৰ ছোৱালীখিনিৰ প্ৰতি সেই সমাজখনৰ ছোৱালীখিনিৰ প্ৰতি বেয়া চকুৰে সেই ছোৱালীখিনিক চায় ল'ৰাবিলাকে বা মতা মানুহবিলাকে বা যিয়ে কি নহওক সেই বস্তুবিলাক দিন ৰাতি টিভিত দেখি দেখি চিনেমাত দেখি দেখি ভিডিঅ'ত দেখি দেখি সেইখিনি বস্তু তেওঁলোকে প্ৰেক্টিকেলি মানুহৰ ওপৰত চলাইছে সমাজখনৰ ওপৰত নৰ্মেল যোনখিনি ছোৱালী আছে নৰ্মেল ফিমেল যোনখিনি আছে সেইখিনিৰ ওপৰত চলাইছে কিহৰ কাৰণে তাৰ কাৰণে ভুক্তভোগী কোন হৈছে নৰ্মেল মানুহখিনি আমি হৈছোঁ ছোৱালীবিলাকে আমাক আমি ছোৱালীবিলাকে সাৱধান হ'ব নোৱাৰোঁ আমাক যদি কয় বাহিৰত ৰাতি ওলাই নাযাবা কিহৰ কাৰণে ওলাই যাব নালাগে কোনোবাৰ ইচ্ছা যায় জানো ৰাতি বাহিৰত যাই কিনে ঘূৰি ফুৰিবৰ কাৰণে ভাল মানুহৰ কেতিয়াও মন নাযায় কিন্তু যদি আমাৰ বিপদ বিঘিনি হয় সেইখিনি টাইমত যদি কাৰোবাৰ বেমাৰ হয় যদি ঘৰত সেই বিষয়টোত মেডিচিন নাথাকে সেই বেমাৰটোৰ মেডিচিন নাথাকে তেতিয়াহ'লে আমি ফাৰ্মাচীত নাযাম নেকি আমি ঔষধ আনিব নাযাম নেকি
যদি আমাৰ ঘৰত যদি দোকানৰ বস্তু বাহিনী কিবা লগা হৈ যায় আমাৰ ঘৰত যদি আনি দিয়া মানুহ নাই বা আনিব যোৱা মানুহ নাই তেতিয়াহ'লে আমি দোকানত নাযাম নেকি সেইকাৰণে কৈছোঁ আপোনালোকে যিমান পাৰে ভাল বস্তু বনাওক ভাল বস্তু দেখাওক মানুহক যাতে সকলোৱে মিলিজুলি চাব পাৰে সকলোৰে ভিতৰত যাতে এটা ভাল মনোবৃত্তি জন্ম হয় মানুহৰ প্ৰতি মানুহৰ যাতে সন্মানটো বাঢ়ে তেওঁলোকে যাতে ৰেচপেক্ট কৰিব শিকে আৰু মই এটাই কথা ক'ম যে মানুহ হৈছে জীৱশ্ৰেষ্ঠ সকলোতকৈ বোলে জীৱৰ শ্ৰেষ্ঠ হৈছে মানুহ হা মানুহে বোলে বহুত ভাল কাম কৰাৰ পিছত মানুহৰ জন্ম পাইছে কৰোণা আছে ভূমিকম্প আছে ধুমুহা আছে তাৰপিছত আৰু এইবিলাক ঘটনা মানুহে কিমান সহ্য কৰিব আমি জানো যে মানুহৰ ব্ৰেইনটো বোলে বহুত ষ্ট্ৰং হয় গৰু ছাগলীয়ে বুজি নাপায় ৰাস্তাত কুকুৰ মেকুৰীয়ে বুজি নাপায় গতিকে তেওঁলোকে যি কি যি টি কাম কৰিব পাৰে তেওঁলোকৰ অধিকাৰ আছে কাৰণ তেওঁলোক মানুহ নহয় আৰু তেওঁলোকে মানুহৰ দৰে লাজ বা স্বাভিমান তেওঁলোকে নাজানে সেইকাৰণে তেওঁলোকে সেনেকুৱাকৈ চলিছে বা থাকিছে কিন্তু আপোনালোকেতো মানুহ হয় আপোনালোকে নিজকে কিয় ইমান তললৈ পেলাই আছে কুকুৰ প্ৰভুভক্ত কুকুৰেও মানুহক সন্মান কৰে মানুহক মালিকক ৰক্ষা কৰে কুকুৰেও কিন্তু কিছুমান নৰপিশাচ আছে ৰক্ষকৰূপী ভক্ষক কিছুমান এনেকুৱা আছে যিবিলাকে মানুহক মানুহ হিচাপে থাকিব দিয়া নাই তেওঁ ছোৱালীসকলক ৰক্ষক হৈ ভক্ষকৰ নিচিনা ব্যৱহাৰ কৰি আছে গতিকে মই চৰকাৰখনক এটাই অনুৰোধ কৰিছোঁ আমাক স্কুটি নালাগে আমাক একো মানে স্কুলত গ'লে পইচা দিব নালাগে স্কুলত গ'লে পইচা দিব কিয় লাগে শিক্ষাৰ কাৰণে কাৰোবাক তাৰমানে পইচাৰ লগত জুখিব পাৰিছে আপোনালোকে শিক্ষা এটা এনেকুৱা বস্তু যোনটো মানুহে পইচাৰ লগত কেতিয়াও তুলনা কৰিব নাপায় শিক্ষা হৈছে মানুহৰ ডেভেলপ কৰে মানে মানুহৰ বিহেভিয়াৰ চেঞ্জ কৰে মানুহক বিহেভিয়াৰটো মডিফাই কৰে শিক্ষাই তেওঁলোকৰ ভুল ধাৰণাবোৰ যিসকল মানে আগৰ যোনবিলাক ছুপাৰষ্টিশ্যন আছিলে সেইবিলাক আঁতৰ কৰে শিক্ষাই গতিকে সেইবিলাকৰ লগত আপোনালোকে পইচা কেতিয়াও ৰিজাই নথ'ব যদি ভাল হ'বৰ ইচ্ছা আছে মানুহ এগৰাকী বা মানুহ এজন ল'ৰা এজনৰ যদি ভাল হ'বৰ ইচ্ছা আছে ছোৱালী এজনীৰ যদি ভাল হ'বৰ ইচ্ছা আছে তেওঁলোকে নিশ্চয় স্কুলত যাব নিশ্চয় কলেজত যাব কলেজত যোৱাৰ কাৰণে পইচা দিব নালাগে কলেজত আহিবই বুলি পইচা দিব নালাগে আপোনালোকে সেইখিনি পইচা এটলিষ্ট এজনকে বা এগৰাকীকে ট্ৰেইনাৰ ব্যৱস্থা কৰক ট্ৰেইনাৰৰ ব্যৱস্থা কৰক এজন এজনকে এটলিষ্ট আপোনালোকে প্ৰতিটো ইনষ্টিটিউশ্যনতে আপোনালোকে এজন এজন মাৰ্চিয়েল আৰ্টছৰ ট্ৰেইনাৰ এপইণ্ট কৰক মাৰ্চিয়েল আৰ্টছৰ কাৰণে ছোৱালীসকলক সেইখিনি শিক্ষা দিয়ক আৰু লগতে এনেকুৱা বহুত মানে নিজকে ষ্ট্ৰং কৰিব লাগিব মই ছোৱালীসকলক এটাই অনুৰোধ কৰিছোঁ যিমান পাৰে আপোনালোকে নিজৰ কাৰণে আত্মৰক্ষাৰ কাৰণে আপোনালোকে চেষ্টা কৰক ছেফটি পিন হওক হেয়াৰ ক্লিপ হওক যি হাতত পৰে সেইদৰে এটলিষ্ট আপোনালোকে নিজকে ৰক্ষা কৰিব চাওক কাৰণ সেইখিনি টাইমত কোনোবাক মাৰি কিনে জেলত যোৱাটো বহুত ভাল কাৰোবাৰ হৈ মৃত্যুক সাৱতি লোৱাতকৈ কাৰোবাক মাৰি কিনে জেলত থকাটো বহুত ভাল এটলিষ্ট ঘৰৰ মানুহে প্ৰাউড ফিল কৰি কিনে আমাৰ কাৰণে যুঁজিব যে হয় মোৰ ছোৱালীজনী কেইটামান নৰপিশাচক মাৰি কিনে জেলত গৈছে কাৰণ তেওঁ নিজৰ আত্মৰক্ষা কৰিবৰ কাৰণে যুঁজিছে সেইখিনিয়ে মোৰ অনুৰোধ আছিল আপোনালোকৰ কাৰণে আৰু আজি মই ভিডিঅ'টো এইখিনিতে সামৰিছোঁ আপোনালোকে যদি ভাল লাগিছে মোৰ কথাখিনি প্লিজ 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 ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ ঘৰত ল'ৰা হওক বা ছোৱালী হওক যিয়ে সন্তান আছে আপোনালোকে তেওঁলোকক উচিত শিক্ষা দিয়ক ভাল শিক্ষা দিয়ক এখন চাফা আৰু নিকা সমাজ গঢ়িবৰ কাৰণে তেওঁলোকক মানুহ হিচাপে পৰিচয় দিবৰ কাৰণে তেওঁলোকক শিক্ষা দিয়ক যাতে তেওঁলোকে নিজকে এজন জীৱশ্ৰেষ্ঠ মানুহ হিচাপে ভাবিব পাৰে